এইখন অসমত হৈছে কি ৰাতিপুৱা বাতৰি সন্মুখত বহিলেই যেন দেখা পোৱা যায় বুৱাৰীৰ বিভিন্ন ধৰণৰ খবৰ যি খবৰে বৰ্তমান অসমীয়াক লজ্জিত কৰা পৰিলক্ষিত হৈছে কিছুদিন আগত কামপুৰত স্বামীকেৰি পলাই গৈছিলে পত্নী স্বামীয়ে কান্দোনত ভাগি পৰি বাইট দিছিলে কেমেৰাৰ সন্মুখত ঠিক সেইদৰে সৰু পথাৰত চিগ্ৰেটৰ চিনেমা কৰি ভাইৰেল হৈ পৰিছিল এগৰাকী বোৱাৰী বাক্সাৰ হাজালপাৰাত এগৰাকী বোৱাৰীয়ে পলাই যাবলৈ ওলাই শেষত বাতৰি শিৰোনামা দখল কৰিবলৈ সক্ষম হৈছিল ঠিক একেদৰে বৰ্তমান সময়ত ৰীল বনাই ৰিয়েলত পলাই গৈছিল আকৌ পিংকি ঠিক সেইদৰে মাজুলীৰ বিমান বৰাৰ জোৰণৰ দিনাই হ'বলগীয়া পত্নী গৈছিলে পলাই যাৰ বাবে বিমান বৰাই কইনালৈ অনা সাজযোৰকে চাই চাই কান্দোনত ভাগি পৰিছিল ঠিক একেদৰেই এইবাৰ বিলাহীপাৰাৰ বঙালপাৰা স্বামী আজাৰুল হক 11 বছৰ পূৰ্বে এগৰাকী ছোৱালীৰ লগত ভাল পোৱাত সম্পৰ্ক এটা গঢ়ি তুলিছিলে যাৰ পাছত আজাৰুলে বিয়া কৰাইছিলে জেচমিনাৰাক আৰু তেওঁলোকৰ আছে এটি 7 বছৰৰ সন্তান কিন্তু মাত্ৰ 11 মাহ পূৰ্বে পত্নীৰ সম্পৰ্ক ঘটিছিল অন্য এগৰাকী ব্যক্তিৰ সৈতে সবিশেষ জনাই গৈছোঁ আপোনালোকক চাই থাকক পি আই নিউজ বিলাহীপাৰাৰ বঙালীপাৰা প্ৰথম খণ্ড গাঁৱত এহাল দম্পতীৰ মাজত চলিছে অৰিয়াউৰিৰ ঘটনা দম্পতীহালৰ এনে ঘটনাই অঞ্চলজুৰি সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্য উল্লেখ্য যে গাঁওখনৰ আজাৰুলে বিগত 11 বছৰ পূৰ্বে একেখন গাঁৱৰে এগৰাকী যুৱতীৰ সৈতে কৰিছিলে প্ৰেম বিবাহ সম্প্ৰতি দম্পতীহালৰ এটি 7 বছৰীয়া সন্তানো আছে তেতিয়ালৈকে এখন সুখৰ সংসাৰ চলি আছিল কিন্তু আজাৰুল হকৰ মতে বিগত 11 মাহ পূৰ্বে দম্পতীহালৰ সুখৰ সংসাৰত আউল লগাবলৈ আহে অন্য এজন পুৰুষৰ আজাৰুলৰ মতে তেওঁৰ পত্নী জেচমিনাৰা অন্য পুৰুষৰে অবৈধ সম্পৰ্ক ৰক্ষা কৰি আহিছে 11 মাহৰ পৰাই নিজৰ সংসাৰখন যাতে ভাঙি নাযায় তাৰ বাবে যথেষ্ট চেষ্টা চলাই ভাগৰি পৰে আজাৰুলে ইতিমধ্যে উভয় পক্ষৰ বিৰুদ্ধে থানাত গোচৰ ৰুজু হৈছে কিন্তু আজাৰুলৰ পত্নীয়ে তেওঁক সেই প্ৰতিপন্ন কৰা মানসিকতাৰে গভীৰ ষড়যন্ত্ৰত নামি পৰে বুলি অভিযোগ তুলিছে জেচমিনাৰাক এচিড নিক্ষেপ কৰে বুলি এখন নাটক ৰচনা কৰাৰ ব্যাপক প্ৰতিক্ৰিয়াত ব্যক্ত কৰে আজাৰুল হকে তেওঁক হাৰাশাস্তি কৰিবলৈ তেওঁৰ পত্নী আৰু পত্নীৰ পৰিয়ালে ৰচনা কৰা ষড়যন্ত্ৰক নস্যাত কৰি আজাৰুলে কয় যে এনে কৰ্মৰ সৈতে তেওঁ কোনো ধৰণৰ জড়িত নহয় এয়া মিছা অপবাদ মানে ছাদের উপরে কাপড় তুলতে গেছি কাপড় তুলি নানতে সিঁড়ি তলাত আছে আর সে যাতে ধরি চোখের মধ্যে ঢালাই দিয়ে পলাই আজারুল কি হয় আপনার হাজবেন্ড কি দিছে আপনার সব কি দিছে না জানো আপনার কাজিয়া লাগেছে হ্যাঁ কে চলি আছে আমার